এটা ব্রেকিং নিউজ। গুৱাহাটী মহানগৰীত সংঘটিত হৈছে পুনৰবাৰ এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। ৰাজপথতে ডিঙি কাটি হত্যা কৰা হৈছে এজন লোকক। হাবিবুর রহমান নামৰ লোকজনে হত্যা কৰিলে অৱসৰপ্ৰাপ্ত সেনা জোৱান ৰোশন আলীক। মহানগৰী হাতগড় আমবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী হাবিবুর রহমানক। হাবিবুরৰ পত্নী তিনিদিন ধৰি ৰোশন আলী নামৰ লোকজনে ঘৰলৈ আনি সুমুৱাই থোৱাৰ অভিযোগ উত্থাপিত হৈছে। মহিলাগৰাকীকো আটক কৰিছে আৰক্ষীয়ে। পুনৰবাৰ জনাইছো, গুৱাহাটী মহানগৰীত পুনৰবাৰ সংঘটিত হৈছে এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। ৰাজপথতে ডিঙি কাটি হত্যা কৰা হৈছে এজন লোকক। হাবিবুর রহমান নামৰ লোকজনে হত্যা কৰিলে অৱসৰপ্ৰাপ্ত সেনা জোৱান ৰোশন আলীক। মহানগৰী হাতগাঁও আমবাৰীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে হত্যাকাৰী হাবিবুর রহমানক। হাবিবুরৰ পত্নীক তিনিদিন ধৰি ৰোশন আলী নামৰ লোকজনে ঘৰলৈ আনি সুমুৱাই থোৱাৰ অভিযোগ উত্থাপিত হৈছে। মহিলাগৰাকীকো ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে। ইয়াৰ হাতত চুৰি তুলি দিছে ঘৰৰ মানুহ। ইয়াত ঘৰৰ মানুহ ইনভল্ভ আছে। ঘৰৰ মানুহ চুৰি তুলি দিছে, কৈছে আমি কথা পাতি আছোঁ, তুমি ৰাস্তাত ৰখি থাকা। পুতাকক ৰাস্তাত ৰখি থাকিব দিছে, ৰাস্তাত ৰখি আছে। যেতিয়া ওলাই আহিছে এখেত ৰোশন আলী, যেতিয়া ঘৰৰ পৰা ওলাই আহিছে, ওলাই অহাৰ পিছত মানে ৰাস্তাত খাৱাইছে। মানে সিহঁতৰ ঘৰৰ মানুহ বচাব পাৰিলে, সিহঁতৰ ঘৰৰ পৰা মানে 10 মিটাৰ 20 মিটাৰ ডিফাৰেঞ্চত, 10 মিটাৰ ডিফাৰেঞ্চত মানে ঘৰৰ মানুহ বচাব পাৰিলে, বা ঘৰৰ মানুহ গোটেইখিনি গম পায় ল'ৰা ওলাই গৈছে, চুৰি লৈ ওলাই গৈছে, ল'ৰা কিবা এটা অকস্মাত কৰিব, ৰোশন আলী ঘৰত ৰাখিব পাৰিলে হয়। ক'ব নোৱাৰো জান মই, ক'ব নোৱাৰো বাবা, নাই নাই বাবা, মই ক'ব নোৱাৰো, শুনাহে পাইছো খালি, শুনা পাইছো আপি আনা বুলি, আপি আনা বুলি শুনা পাইছো। কাৰাপি যা কাৰাপি বা, সেইটো মই নাজানো বাচা কাৰাপি। অ বাবা কোনে কাটিছে? অ বাবা কাটা, অ মই দেখা নাই অ বাবা। এটা ল'ৰা যোনটোৱে খা যোনে খাপ দিলে, সিহঁতৰ মিছেছক ফাদাৰে লৈ আহিলে ঘৰত। লৈ আহোঁতে সি আকৌ ঘৰলৈ গ'ল, বোলে ব'ল ঘৰলৈ যাওঁ আহা। তাই নাযাওঁ বুলি কৈছে। তো তাই নাযাওঁ বুলি কওঁতে মানে সিহঁত খং উঠিলা। তো তাইক একো কৰিব নোৱাৰি নহয়, মোৰ মা মাৰক গৈছে, এইটো যোনজন প্ৰীতি মানে ল'ৰাটোৰ ৱাইফ। আৰু যেতিয়া ৱাইফে নাযাওঁ বুলি কৈছে সিহঁত, সিহঁত খং উঠোঁতে ফাদাৰক আজি দুপৰীয়া 1টা বজাত বজাৰ কৰি যাই থাকোঁতে ৰাস্তাত ৰখালে। মই স্পট নাছিলোঁ, মানুহবিলাক কোৱা মতে দিয়ে আৰু ৰখাই খানে বোলে খালি ৱাৰ্নিং এটা দিছে, নহ'লে মোৰ বাইফক এৰিবিনে নেৰা, সেইটো কৈ খানে আৰু ডাইৰেক্ট মানে খাপাই দিছে। গুৱাহাটী মহানগৰীত পুনৰবাৰ সংঘটিত হৈছে এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। আমি সবিশেষ জানিবলৈ এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অৱন দত্তৰ সৈতে। অৱন, আপোনাৰ ওচৰলৈ আহিছোঁ, শেহতীয়া তথ্য কি আছে, কি জানিব পাৰিছে? হয়, নিশ্চিতভাৱে ক'ব লাগিব যে গুৱাহাটী মহানগৰীত বিগত 3 দিনত 3টা যি হত্যাকাণ্ড সংঘটিত হৈছে, আজি এই হত্যাকাণ্ডত যি হাতগাঁও অন্তৰ্গত যি আমবাৰী বুলি কয় সেই জেগা মেইন যি ৰাজপথত এগৰাকী ব্যক্তিক ডায়েৰে চোকা ডায়েৰে ঘপিয়াই হত্যা কৰিছে। আচলতে ক'ব লাগিব যে এই প্ৰেমৰ কাৰণে এই সংঘটিত হ'ল। যিগৰাকী ব্যক্তিক বৰ্তমান চোকা অস্ত্ৰৰে আঘাত কৰিছিলে, বৰ্তমান তেওঁ মৃত্যু ঘটিছে। বৰ্তমান তেওঁ যিহেতু নুনমাটি আৰক্ষীত ৰখোৱা হৈছে তদন্ত, আৰু যিগৰাকী সংঘটিত কৰিছিলে এই হত্যাকাণ্ড, তেখেতৰ পত্নীক অবৈধভাৱে আচলতে 3 দিন ধৰি তেওঁ বাসগৃহত ৰখাইছিল। আৰু বাসগৃহত ৰখাৰ পিছত তেওঁ আজি পুৱাবেলা স্বামী আহি পেলাই তেখেতক নিবলৈ চেষ্টা কৰিছিল, কিন্তু তেওঁ উভতি নোযোৱাত যিজন হাবিবুর রহমান তেখেতক চোকা ওচৰে ঘপিয়াই হত্যা কৰে। আৰু বৰ্তমান আৰক্ষীয়ে অনুসন্ধান চলিছে, এগৰাকী যি হত্যাকাণ্ড সংঘটিত কৰিছিল তেখেতক যে বৰ্তমান আৰক্ষীয়ে সোধপোছ অব্যাহত ৰাখিছে। হয়, নিশ্চয় অৱন দত্ত, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। মহানগৰীত পুনৰবাৰ সংঘটিত হৈছে এটা চাঞ্চল্যকৰ হত্যাকাণ্ড। আমি জনাই আছোঁ গুৱাহাটীত দুদিনত 2টাকৈ হত্যাকাণ্ড সংঘটিত হৈছে। প্ৰথমে অৱধেশ যাদৱ আৰু তাৰপিছত এতিয়া এই ব্যক্তিজনক ডিঙি কাটি হত্যা কৰা হৈছে, প্ৰাক্তন সেনা জোৱান তেওঁক হত্যা কৰা হৈছে। আৰক্ষী জলত পৰিছে ইতিমধ্যে হত্যাকাৰী আৰু তদন্ত অব্যাহত আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ অৱন।